নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ 10,000 টকাৰ নতুন লিষ্ট সম্পৰ্কত। ইতিমধ্যে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ 10,000 টকা পোৱাৰ মহিলাৰ যিটো সংখ্যা মানে লিষ্ট, কিমান মহিলাই এই টকাটো লাভ কৰিব, কোনটো ডিষ্ট্ৰিক্টত কিমান মহিলা আৰু ব্লক ৱাইজ কিমান মহিলাই এই আঁচনিৰ ধন লাভ কৰিব, কিমানে নাপায় সেই সম্পৰ্কত সম্পূৰ্ণ তথ্য থকা এখন লিষ্ট আহিছে। কোনটো ব্লকত কিমানগৰাকী মহিলাই এই 10,000 টকা লাভ কৰিব সেই সম্পৰ্কত সম্পূৰ্ণ তথ্য সন্নিবিষ্ট এখন তালিকা ইতিমধ্যে প্ৰকাশ কৰিছে অসম চৰকাৰে। মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ এই যিটো ৱেবছাইট, এই ৱেবছাইটতে সেই তালিকাখন পোৱা গৈছে। 17/3/2025 এই তালিকাখন ইতিমধ্যে আপলোড কৰা হৈছে। মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ যিটো ৱেবছাইট, তাত আপোনালোকে যাব, বিশেষকৈ MMUA.in.gov in Assam এনেকৈ যদি আপোনালোকে গুগলত গৈ চাৰ্চ কৰে তেতিয়াও আপোনালোকে এই পেজটো পাই যাব। এই পেজত আপোনালোকে চাওক MMUA মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ বিষয়ে সবিশেষ যিখিনি তথ্য ইয়াত সেইখিনি আপোনালোকে পাই যাব। আপোনালোকে নেক্সট এইম অফ দ্য স্কিম, ইয়াত গোটেই স্কিমখনৰ সবিশেষ তথ্যখিনি আছে। মানে আপোনালোকে যিমান স্কিমখনৰ সম্পৰ্কত জানিব খোজে এই ৱেবছাইটটোতে আপোনালোকে সকলো তথ্য লাভ কৰিব। আমি যিহেতু এই সম্পৰ্কত আগতে কেইবাটাও ভিডিঅ' প্ৰস্তুত কৰিছোঁ, গতিকে আমি আজি সেই বিষয়ে বিশেষ আলোচনা নকৰোঁ। এতিয়া মূল কথা, তালিকাখন ক'ত পাম। তালিকাখন যদি আপোনালোকে চাব খোজে তেতিয়াহ'লে 3টা ডটত ক্লিক কৰক। ক্লিক কৰাৰ পাছত আপোনালোকে চাওক হোম, এনালাইটিক্স, ইলিজিবিলিটি ক্ৰাইটেৰিয়া আৰু লাভ প্ৰতিনিধি। ইয়াত আপোনালোকে এনালাইটিক্সত ক্লিক কৰক। এনালাইটিক্সত ক্লিক কৰিলে এনেকৈ আপোনালোকৰ আহি যাব। চাওক লাষ্ট আপডেটেড অন 2025-3/17/12/5/8/17 মানে 17 মাৰ্চত এখন আপলোড কৰা হৈছে। ইয়াত চাওক ডিষ্ট্ৰিক্ট ৱাইজ ডাটা। এতিয়া ডিষ্ট্ৰিক্ট ৱাইজ ডাটাখিনি প্ৰথমতে আপোনালোকে চাব পাৰে, বোলে কোনটো ডিষ্ট্ৰিক্টত কিমান মহিলাই এই আঁচনিৰ 10,000 টকা লাভ কৰিব সেই সম্পৰ্কত চাওক। প্ৰথম আহিলে ডিষ্ট্ৰিক্ট নেম, ফৰ্ম কালেক্টেড, ফ্ৰম এপ্ৰুভ, ফ্ৰম ৰিজেক্টেড, ৰিকমেণ্ডেড টু DLMC। এতিয়া চাওক বাজালি। এতিয়া বাজালি সমষ্টিত প্ৰথমতে ফ্ৰম কালেক্ট হৈছিলে 46,042 আৰু ফ্ৰম এপ্ৰুভ হ'ল তাৰে 41,456 আৰু ৰিজেক্ট কিমান হ'ল আপোনালোকে চাওক 4,586। ঠিক একেদৰে বাক্সা জিলাত আপোনালোকে চাওক 97,526 ফ্ৰম কালেক্ট হৈছিলে, তাৰে এপ্ৰুভ হ'ল 85,571 আৰু ৰিজেক্ট হ'ল 11,955। বৰপেটা জিলাত চাওক 1,51,200 ফৰ্ম ইয়াত কালেক্ট হৈছিলে, 52,806খন ফৰ্ম এপ্ৰুভ হৈছে আৰু 98,196 ৰিজেক্ট হৈছে। ইয়াত যথেষ্ট ফৰ্ম ৰিজেক্ট হৈছে। বিশ্বনাথ চাৰিআলিত চাওক 1,14,907খন কালেক্ট হৈছিলে আৰু 10,865 এপ্ৰুভ আৰু 14,042 ইয়াত ৰিজেক্ট হৈছে। নেক্সট বঙাইগাঁৱত তেনেকৈ 1,02,37 ফৰ্ম কালেক্ট হৈছিলে, 67,139 ফৰ্ম এপ্ৰুভ হৈছে আৰু 33,098খন ফৰ্ম ইয়াত ৰিজেক্ট হৈছে। তেনেকৈ কাছাৰ, চৰাইদেউ, চাৰিং, দৰং, ধেমাজি এনেকৈ আপোনালোকে ইয়াত চাই যাব পাৰিব। ডিব্ৰুগড়, ডিমা হাছাও, গোৱালপাৰা, গোলাঘাট, হাইলাকান্দি, হোজাই, যোৰহাট। এতিয়া যোৰহাটত আপোনালোকে চাওক 1,12,349খন ফৰ্ম ইয়াত কালেক্ট হৈছিলে, 1,08,003খন ফৰ্ম এপ্ৰুভ হৈছে, 4,346 ৰিজেক্ট হৈছে। কামৰূপত যথেষ্টখিনি ফৰ্ম কালেক্ট হৈছিলে, 2,22,713খন ফৰ্ম ইয়াত কালেক্ট হৈছিলে, এপ্ৰুভ হ'ল 1,89,423 আৰু ৰিজেক্ট হৈছে 33,290। তেনেকৈ কামৰূপ মেট্ৰ'ত বেছি ফৰ্ম বাৰু ইয়াত কালেক্ট হোৱা নাছিলে, 29,975 ফৰ্ম ইয়াত কালেক্ট হৈছে আৰু 25,753 ইয়াত এপ্ৰুভ হৈছে। নেক্সট তেনেকৈ কাৰ্বি আলং, কোকৰাঝাৰ, লখিমপুৰ, মাজুলী এইখিনি আপোনালোকে এনেকৈ ইয়াত চাব পাৰিব। সম্পূৰ্ণ তথ্যখিনি ইয়াত পাব। 35টা ডিষ্ট্ৰিক্টত কিমান কিমান ফৰ্ম কালেক্ট হৈছে, কিমান ৰিজেক্ট হৈছে আৰু কিমান এপ্ৰুভ হৈছে। যদি আপোনালোকে সম্পূৰ্ণ তথ্যখিনি চাব খোজে ইয়াত এনেকৈ চাব পাৰিব। এতিয়া চাওক, যদি আপোনালোকে LAC ৱাইজ চায়, মানে বিধানসভা ৱাইজ যদি আপোনালোকে চাব খোজে তেতিয়াহ'লে আপোনালোকে ভিউ LAC ৱাইজ এইটো ক্লিক কৰক। ভিউ LAC ৱাইজ ক্লিক কৰিলে আপোনালোকে এইটো দেখিছে ডিষ্ট্ৰিক্টখিনি পাব। ডিষ্ট্ৰিক্টত চাওক
বাজালি ডিষ্ট্ৰিক্টত LAC নেম বাজালি ডিষ্ট্ৰিক্টৰ যিকেইটা LAC বাজালি ডিষ্ট্ৰিক্টত LAC নেম চাওক ভৱানীপুৰ সৰভোগ ইয়াত চাওক ফৰ্ম কালেক্টেড 29,709 আৰু ফ্ৰম এপ্ৰুভ 18,898 আৰু ফ্ৰম ৰিজেক্টেড 10,811 গতিকে এনেকৈ আপোনালোকে আকৌ নিজৰ LACত কিমানে পাইছে এইটো চাব পাৰিব প্ৰতিটো LACৰে কিমান এপ্ৰুভ হৈছে কিমান ৰিজেক্ট হৈছিলে সেইখিনি আপোনালোকে ইয়াত এনেকৈ চাই ল'ব পাৰিব LAC ৱাইজ ডাটাখিনি চোৱাৰ পিছত আপোনালোকে আকৌ ভিউ ডিষ্ট্ৰিক্ট ৱাইজত ক্লিক কৰক ভিউ ডিষ্ট্ৰিক্ট ৱাইজত ক্লিক কৰিলে আপোনালোক আকৌ আগৰটো পেজলৈ ঘূৰি যাব এতিয়া ইয়াত আপোনালোকে চাওক এই যিখিনি ডিষ্ট্ৰিক্ট নেমত ক্লিক কৰিলে আপোনালোকে ব্লক ৱাইজ চাব পাৰিব ডিষ্ট্ৰিক্ট নেমৰ প্ৰথম আপোনালোকে বাজালিত ক্লিক কৰিলে বাজালিত ক্লিক কৰাৰ পাছত এইটো পেজ পাব এয়া চাওক ব্লক ৱাইজ ডাটা এতিয়া বাজালি ব্লক ৱাইজ ফৰ্ম কালেক্টেড হৈছিলে 20,736 ফ্ৰম এপ্ৰুভড হ'ল 19,374 আৰু ফ্ৰম ৰিজেক্ট হ'ল 1,362 তেনেকৈ ভৱানীপুৰ এনেকৈ আপোনালোকে ডাটাখিনি চাব পাৰিব আকৌ চাব খোজে তেতিয়া গো বেক কৰক গো বেকত ক্লিক কৰাৰ লগে লগে আপোনালোকে আকৌ এনেকৈ বাক্সা আকৌ বৰপেটা নিজৰ যিটো আপোনালোকৰ ডিষ্ট্ৰিক্ট ধৰি লওক আপোনালোকৰ ডিষ্ট্ৰিক্ট যেনিবা চৰাইদেউ এতিয়া আপোনালোকে চৰাইদেউত ক্লিক কৰক চৰাইদেউত ক্লিক কৰিলে ব্লক ৱাইজ আপোনালোকে কিমান মহিলাই এই 10,000 টকা পাব আকৌ আপোনালোকে চাব পাৰিব এতিয়া চাওক লাকুৱাত চাওক ফ্ৰম কালেক্টেড 4,639 আৰু ফ্ৰম এপ্ৰুভড হৈছে 4,421 ৰিজেক্ট হৈছে 218 মানে এটা একুৰেট ডাটা আপোনালোকে লাভ কৰিব যেতিয়া আপোনালোকে ব্লক ৱাইজ চাব এতিয়া ব্লক ৱাইজ চোৱাৰ পাছত এই তালিকাখনত কিন্তু SAG নেম সহ সদস্যসকলৰ নাম অহা নাই গতিকে আপোনালোকে আপোনালোকৰ নামটো আছেনে নাই সেই সম্পৰ্কত জানিবৰ বাবে কিন্তু অপেক্ষা কৰিব লাগিব তালিকাখনত যিহেতু এতিয়ালৈকে ব্লক ৱাইজহে এনেকৈ সিলেকশ্যন হোৱা যিটো মহিলাৰ সংখ্যা সেইটোহে কিন্তু ইয়াত উল্লেখ আছে কোনটো SAG কেইগৰাকী মহিলাই এই 10,000 টকাটো পাব আৰু মহিলাসকলৰ নামসহ তালিকাখন এতিয়াও আপডেট কৰা নাই যদি আপোনালোকে ব্লকত খবৰ কৰে হয়তো সেই সম্পৰ্কত আপোনালোকে জানিব পাৰে বা আপোনালোকৰ SAG লৈ বা জীৱিকা সখীসকললৈ লিষ্টটো যাব পাৰে যদি লিষ্ট পাইছে ইতিমধ্যে তেতিয়াহ'লে কমেণ্ট কৰি জনাব এইখন যিহেতু 17/3তে আপডেট হৈছে আজি ভিডিঅ'টোৰ জৰিয়তে আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ আৰু কেইটামান দিনৰ পিছতে আপোনালোকে সবিশেষ তথ্যখিনি নিশ্চয় গম পাব আজিলৈ ইমানেই ধন্যবাদ